আৰু এইবাৰ লখিমপুৰৰ মৈদমীয়াত বন বিভাগে চলালে অভিযান আৰু বন বিভাগৰ অভিযানত অবৈধভাৱে মজুত কৰি ৰখা প্ৰায় 300 চেফটি কাঠ জব্দ কৰা হৈছে আৰু জব্দকৃত কাঠখিনিৰ বজাৰ মূল্য আনুমানিক 4 লাখ টকা আৰু অবৈধভাৱে মজুত কৰি ৰখা কাঠৰ গৰাকীয়ে ইতিমধ্যে কৰিছে পলায়ন। এই দৃশ্যাংশ আমি দেখুৱাই আছোঁ লখিমপুৰৰ মৈদমীয়াত বন বিভাগে হঠাৎ চলালে অভিযান আৰু অবৈধ কাঠৰ বিৰুদ্ধে চলোৱা অভিযানত বন বিভাগে জব্দ কৰিছে 300 চেফটি কাঠ আৰু জব্দকৃত কাঠখিনিৰ বজাৰ মূল্য আনুমানিক 4 লাখ টকা। ইতিমধ্যে পলায়ন কৰিছে জব্দ কৰি ৰখা কাঠৰ গৰাকীয়ে। প্ৰচাৰৰ খবৰ দিয়ে যে মই তুমি অলপ তাত মজুত আছে জানি লগে লগে আমি প্ৰটেকশ্যন আৰু মই লখিমপুৰ সদৰ প্লাছ লখিমপুৰ আঞ্চলিক বন কাৰ্যৰ সভাপতি বন কৰ্মচাৰী লগত লৈ আমি ইয়াত আহোঁ। আহি প্ৰায় আমি চাওঁ ইয়াত প্ৰায় 250 চেফটিমান 250 চেফটি কাঠ দেখা পাওঁ। তাৰ আমি এতিয়ালৈকে বিগাই নিছোঁ আৰু বিগাই অলপ লৈ যাম আমি সেইখিনি কাঠ আমি প্ৰকৃতিভাৱে আমি জব্দ কৰা হৈছে। গৰাকী আমি নাপালোঁ, গৰাকীজন ওলাই গ'ল। কি নাম?